আজি ফোন ল'ব না নিউ ফোন ল'ম মানে ভাই নতুন ফোন লৈ ল'লে আজি বঢ়িয়া কংগ্ৰেচুলেশ্যন মজা Samsung Welcome back to my YouTube channel Nitish Vlog from our college এতিয়া আছো মই আমাৰ কলেজত আৰু 10টা পৰা ক্লাছ আছে আজি আৰু এতিয়া বাজিছে 9:30 আৰু কোনো ষ্টুডেণ্ট অহা নাই মই অকলে আহিছোঁ ফাৰ্ষ্টত আৰু আপোনালোকক কলেজখন অলপ দেখুৱাম বুলি ভাবিলোঁ চ' ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ আৰু লাইক কমেণ্ট কৰি দিব আৰু নতুনকৈ যোনে যোনে চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এতিয়া কলেজখন দেখুৱাম আপোনালোকক এইটো আমাৰ ক্লাছ ৰুম এতিয়া চাওক বহুত ডাঙৰ ইয়াত একদম এইটো চাওক ইয়াৰ ওপৰৰ পৰা ভিউ এটা চাই লওক আপোনালোকে 360 ভিউ কি মজা এইটো হৈছে মেইন এডমিনিষ্ট্ৰেটিভ বিল্ডিংটো আৰু 10টাত ক্লাছ কৰি মই নতুন ফোন এটা ল'ব যাম আৰু কাৰ ফোন ল'ম কি ফোন ল'ম আপোনালোকক দেখুৱাম চ' স্কিপ নকৰাকৈ চাই থাকক আৰু A few moments later. এটা ক্লাছ কৰি হৈ গ'ল আৰু এইফালে প্ৰিয়ংকা হাই ক এই প্ৰিয়ংকা হাই হাই ক চ' গাইজ ফাইনেলি ক্লাছ কৰি হ'ল এতিয়া আৰু চাৰিআলি যাম আৰু নতুন ফোন এটা ল'মগৈ আজি চাৰিআলি আৰু এইফালে আমাৰ প্ৰিয়ংকা ৰিমজিম হাই বৰ্ষা এই বঢ়িয়া এতিয়া ফোন এটা কিনিব যাম চ' গাইজ বতৰ বেয়া আজি আৰু এইটো আমাৰ কলেজৰ কেণ্টিন আমি ইয়াতে খাওঁ আৰু বহি কেতিয়াবা ভোক লাগিলে এইটো চাওক এইফালে আমাৰ দিগন্ত ভাই হাই আজি ব্লগত ওলাবি দেই অঁ এই কি আহে বাদাম বাদাম দাদা কাঁচা বাদাম নতুন ফোন এটা ল'ব যাওঁ এতিয়া মই ধনী পাওঁগৈ চ' গাইজ ফাইনেলি কলেজৰ পৰা আহিলোঁ এতিয়া চাৰিআলিত প্ৰতিধ্বনিৰ পৰা ফোন ল'বহি আজি ফোন ল'ব না নিউ ফোন ল'ম মানে ফাইনেলি হোৱা নাই এতিয়া এতিয়া কি ফোন ল'বি এইটো ক আইফোন ল'বি নে নাই গেলেক্সি A30 চেমচাঙৰ চেমচাঙৰ চ' বঢ়িয়া কংগ্ৰেচুলেশ্যন থেংক ইউ এনেকৈ আৰু ডাঙৰ ডাঙৰ ফোন কিনিব পাৰিবি আজি ফাৰ্ষ্ট মানে মই এইটো ফোন মই মানে গিফ্ট টাইপত দিব মানে এই প্ৰতিধ্বনি আজি ডাইৰেক্ট লৈ যাবি ন আজি ডাইৰেক্ট লৈ যাম এই দোকানখনে মানে মোক গিফ্ট হিচাপত দিব প্ৰতিধ্বনি দোকানখনলৈ দোকানীজনলৈ অশেষ ধন্যবাদ আৰু ভাগ্য মাজুলীৰ বিশেষভাৱে ভাগ্য মাজুলীৰ ধন্যবাদ সেইদিনা আমাৰ ভাগ্য মাজুলীৰ ভিডিঅ' চাই মেলি দাদাই দেখিলে তাৰপিছত কণ্টেক্ট কৰিলে কাৰণ মোৰ পৰিস্থিতি চাই মেলি দাদাই আজি সহায় কৰিব সেইবাবে আমি এতিয়া দোকানলৈ আহিলোঁ এতিয়া আমি দোকানৰ ভিতৰত মোবাইলটো চাই লওঁ পাৰ্টিটো দিবি দেই পাৰ্টি হ'ব বাৰু হিচাপে কৰি যাম দেই ফাইনেন্স চিষ্টেমো আছে মোৰ ইয়াত যেনেদৰে হয় আৰু তাতে উপকৃত হ'ব আপোনাৰ দোকানখনৰ বিষয়ে অলপ আপুনিও নিজে ক'লো বাৰু আপুনি মোৰ দোকানটো কমলাবাৰী চাৰিআলিত আছে আপোনাৰ প্ৰতিধ্বনি ইলেক্ট্ৰনিক্স আপোনাৰ পাঞ্জাৱ নেশ্যনেল বেংকৰ ফ্ৰণ্টত হয় চাইকেল ৰাইডাৰ আজি ফোন লৈছে আৰু কিমান ৰেচপেক্ট কৰিছে চাওক গিফ্ট এটা দিব বঢ়িয়া মই বনাই দিছোঁ দাদাই যে মোক ইমানটো ডাঙৰ সহায় কৰিলে তাৰ বাবে মই একো দিব নোৱাৰি তথাপিও দাদাক এই এইটো পাতিব দি ল আপোনাক মই আমাৰ মিচিং ৰাইজকে শুভেচ্ছা যাতে সদায় এনেদৰে সহায় কৰে বঢ়িয়া ক্লেপ বজাই দিয়া এটা পাব দাদাৰ দোকানত ডেছক্ৰিপশ্যন লিংকটো দিম দাদাৰ নাম্বাৰটো আপোনালোকে দাদাক কণ্টেক্ট কৰি ল'ব পাৰিব এতিয়া আমি মোবাইলটো আনবক্সিং কৰোঁ চলো আনবক্সিং কৰতে হে বাহিৰত নেকি বাহিৰত কৰি দোকানতে কৰোঁ দাদাই কৰক খুলিছে মোবাইলটো দাদাই গিফ্ট দিয়াৰ বাবে এয়া ফটো চাওক কালাৰটো ভাল লাগিছে ন এয়া লাইক OnePlus ৰ নিচিনা লাগিছে মোবাইলটো বহুত ভাল লাগিছে বাৰু বেক পেনেলো মজা লাগিছে দেখিছে টেম্পাৰো মই তোমাক অফাৰ কৰিম দাদাই টেম্পাৰো অফাৰ দিব আৰু ধন্যবাদ দাদালে আৰু টেম্পাৰটো ফ্ৰী দিব এতিয়া মোক এতিয়া মোবাইল অপেন হ'ব এতিয়া অপেন কৰি দিয়ক আপুনি নিজ হাতে এই Samsung এয়া অপেন হৈ আছে ভাই নতুন ফোন পাই ভাল লাগিছে Samsung ন Samsung A13 বঢ়িয়া মানে এতিয়া ইচ্ছামতে ভিডিঅ' বনাব পাৰিম আৰু মই ইচ্ছামতে আনৰ আগতে ভিডিঅ' ক'ত গ'লগৈ মোবাইলটো আকৌ আনিছোঁ এইটো মোবাইল আজি বাৰু ভাড়াত অনা নাই কাৰণ মাজুলীয়ে হয় ঘৰৰ পৰা বেছি দূৰ নহয় এইটো ভাল লাগিছে ভালকৈ ইউজ কৰিবা ফোনটো ধন্যবাদ একদম
বঢ়িয়াকৈ ইউজ কৰিব ন কংগ্ৰেচুলেশ্যন দেই থেংক ইউ পাৰ্টি হ'ব দেই আজি অলপ পাছত পাৰ্টি হ'ব আপোনালোকে চাই থাকক স্কিপ নকৰাকৈ ন আৰু জল্দি জল্দি 10K কৰাই দিয়ক ন 10K 10K আজি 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 হ'ব বুলি কৈ থাকোঁ কিন্তু হোৱাই নাই কিন্তু আজি কৰাই দিয়ক আৰু আপোনালোকে ভাই নতুন ফোন লৈ ল'লে আজি বঢ়িয়া কংগ্ৰেচুলেশ্যন মজা চেমচাং একদম চালিয়া ফোন এইবাৰ মজা মজা ভিডিঅ' বনাব আৰু আমাৰ ভাই চ' মোবাইল চবাইল কিনা হৈ গ'ল আৰু এতিয়া আমি গৈ আছোঁ দৰিয়া দলঙত এনে বহুখিনি অলপ কথা পাতিম আমাৰ চব ইউটিউবাৰ আহি গৈছে বঢ়িয়া নতুনকৈ ৰিজৰ্ট এটা খুলিছে আমাৰ কমলাবাৰী ৰিজৰ্ট নহয় এইটো পাৰ্ক টাইপৰ আৰু ইয়াতে একদম মজাকৈ পানী ভাগ্যবাই GoPro Hero 9ৰ ৱাটাৰ টেষ্ট কৰিব চ' আপোনালোকে লাইভ প্ৰুফ চাই লওক এইটো ভাল এতিয়া জিন্দা হৈ আছে বৰ্তমান গৈ আছে ৱাটাৰ টেষ্ট গৈছে সোমাইছে অকমান লেন্সৰ লগাইছিলো এনে টেষ্ট ফাৰ্ষ্ট টাইম লেন্সৰ লগাইছিলো তাৰপিছত আমি অলপ ওম বিষ্ণু ভাৰত স্বাহা অকল 1 ছেকেণ্ডত সোমাই দিছে 2 মিনিটমান থৈ দিয়া থৈ দিব নোৱাৰি অলপ থৈ দিয়া পানী আমাৰ মাজুলী দৰিয়া দলঙত আপোনালোকক 360 এটা ভিউ দেখাবলৈ ট্ৰাই কৰিম এতিয়া মই একদম ওপৰত গৈ আছোঁ আমাৰ দৰিয়া দলঙৰ 360 ভিউ এটা চাই ল'ব আপোনালোকে ড্ৰোন শ্বট লৈছোঁ ইয়াত 360 ভিউ এটা চাই লওঁ আপোনালোকে কি ধুনীয়া পৰিৱেশ আল্টিমেট আমাৰ চাইকেল ৰাইডাৰ ব্লগো আহি গৈছে ওপৰত গাইজ আজি ভিডিঅ'টো ইমানতে সমাপ্ত চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব আৰু যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব বাই বাই নেক্সট ব্লগত লগ পাই আছোঁ আপোনালোকক চবকে